চলচ্চিত্ৰ নিৰ্মাণক কেৰিয়াৰ হিচাপে ল'ব বিচৰা আৰু কামৰ সন্ধানত মুম্বাইলৈ যাব বিচৰা তৰুণ চিনেমা প্ৰেমীসকলক এই দিশত প্ৰশিক্ষণ দিয়াৰ উদ্দেশ্যেৰে ভাৰতীয় চিত্ৰ সাধনা নামৰ সৰ্বভাৰতীয় সাংস্কৃতিক সংগঠনটিয়ে ভাৰতৰ 15খন ঠাইত কৰ্মশালাৰ আয়োজন কৰিছে। প্ৰতিখন ঠাইৰ কৰ্মশালাৰ পৰা দুজনকৈ প্ৰশিক্ষাৰ্থী নিৰ্বাচন কৰা হ'ব বুলি চলচ্চিত্ৰমৰ সভাপতি উৎপল দত্ত আৰু সম্পাদক ভগৱৎ প্ৰীতমে এক প্ৰেছ বিজ্ঞপ্তিযোগে জানিবলৈ দিছে। উল্লেখ্য যে সমগ্ৰ ভাৰতবৰ্ষৰ 15 স্থানত হ'বলগীয়া কৰ্মশালাৰ পৰা 2গৰাকীকৈ মুঠ 30গৰাকী প্ৰশিক্ষাৰ্থীৰ বাবে মুম্বাইত এটা 15-দিনীয়া আৱাসিক কৰ্মশালা অনুষ্ঠিত হ'ব। এই কৰ্মশালাত প্ৰশিক্ষাৰ্থীসকলৰ বাবে থাকিব মুম্বাই চলচ্চিত্ৰ জগতৰ প্ৰখ্যাত শিল্পী কলাকুশলীৰ লগতে অন্তৰংগ আলোচনা, বিভিন্ন ধৰণৰ মাষ্টাৰ ক্লাছ, চলচ্চিত্ৰ প্ৰদৰ্শন, চিনেমাত বিভিন্ন ধৰণৰ কৰ্মসংস্থাপন দিয়া ব্যক্তি আৰু প্ৰতিষ্ঠানৰ প্ৰতিনিধিৰ লগত আলোচনা ইত্যাদি। ইয়াৰ লগতে প্ৰশিক্ষাৰ্থীসকলক মুম্বাইৰ বিভিন্ন ষ্টুডিঅ', যাদুঘৰ, সংগ্ৰহালয় আৰু সেই জাতীয় প্ৰতিষ্ঠানলৈ নিয়া হ'ব। সামগ্ৰিকভাৱে সাম্প্ৰতিক কালৰ ভাৰতীয় চিনেমাৰ বিষয়ে লগতে মুম্বাইৰ চলচ্চিত্ৰ জগতত প্ৰৱেশৰ বাবে প্ৰয়োজনীয় আটাইবোৰ কথাকে কৰ্মশালাত শিকোৱা হ'ব বুলি প্ৰেছ বিজ্ঞপ্তিত প্ৰকাশ কৰা হৈছে। সেইবাবে উক্ত কৰ্মশালাৰ নাম দিয়া হৈছে ৰুট টু মুম্বাই। উত্তৰ পূৰ্বাঞ্চলৰ আগ্ৰহীসকলৰ বাবে এই কৰ্মশালাৰ আয়োজন কৰা হৈছে অহা অক্টোবৰ মাহৰ 15 আৰু 16 তাৰিখে। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত পুৱা 10 বজাৰ পৰা অনুষ্ঠিত হ'বলগীয়া এই কৰ্মশালাত যোগ দিবলৈ ইচ্ছা কৰাসকলৰ বয়স 20ৰ পৰা 30 বছৰৰ ভিতৰত হ'ব লাগিব। 15 অক্টোবৰৰ পুৱা কৰ্মশালাৰ উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰিব মাখনলাল চতুৰ্বেদী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য আৰু বৰ্তমানে হাৰিয়ানা উচ্চ শিক্ষা পৰিষদৰ চেয়াৰমেন ডক্টৰ ব্ৰজকিশোৰ কুঠিয়ালাই। এই কৰ্মশালাত নিজৰ নাম পঞ্জীয়ন কৰিবলৈ চিত্ৰ ভাৰতীয় ৱেবছাইট চিত্ৰভাৰতী.org-ত লগ ইন কৰিব লাগিব আৰু 8 অক্টোবৰৰ আগতেই নাম পঞ্জীয়ন কৰিব লাগিব। পঞ্জীয়ন মাচুল মাত্ৰ 500 টকা। অন্য কিবা তথ্যৰ বাবে 7002153964 নম্বৰত হোৱাটছআপত বাৰ্তা দিব পাৰিব। গুৱাহাটীৰ বাহিৰৰ প্ৰশিক্ষাৰ্থীৰ বাবে থকাৰ ব্যৱস্থা কৰা হ'ব বুলিও চলচ্চিত্ৰমৰ সভাপতি আৰু সম্পাদকে জানিবলৈ দিছে। News Desk, Anytime 24.